এই মুহূৰ্তত লৈ আহিছোঁ ৰাতিপুৱাৰ বহুকেইটা বিশেষ খবৰ। ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধ চলি আছে আৰু এই যুদ্ধ চলি থকাৰ মাজতে ইউক্ৰেইনৰ এজবস্থলত ৰাছিয়াৰ ভয়ংকৰ বোমা বৰ্ষণ। এজবস্থল ধ্বংসৰ বাবে এটাৰ পিছত আন এটা বোমা পেলাইছে ৰাছিয়ান সেনাই। এজবস্থলত আবদ্ধ ইউক্ৰেইনিয়ান নিশ্চিত মৃত্যুৰ দিশে কালি নিশা সহায়ৰ বাবে শেষ আহ্বান কৰিছে এজবস্থলত আবদ্ধ লোকসকলে। শেষলৈকে যুঁজি যাম বুলি হুংকাৰ দিছে ইউক্ৰেইনিয়ান সেনাই। ইয়াৰ পিছতে ৰাছিয়া আৰু চেচনিয়ান সেনাৰ ভয়ংকৰ আক্ৰমণ। ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ হৈছে আহি আছে ভয়ংকৰ ঘূৰ্ণী বতাহ। ঘূৰ্ণী বতাহক লৈ সতৰ্কবাণী অৱলম্বন কৰিছে উৰিষ্যা প্ৰশাসনে আৰু কেইবাখনো ৰাজ্যত এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে। 212টা দল সাজু কৰি ৰাখিছে প্ৰশাসনে। প্ৰতি ঘণ্টাত 75 কিলোমিটাৰ বেগেৰে আহি আছে এই ঘূৰ্ণী বতাহ। মাছমৰীয়াসকলক উপকূলীয় এলেকাৰ পৰা আঁতৰি যাবলৈ আহ্বান জনাইছে প্ৰশাসনে। পূব মধ্যবংগৰ আন্দামান সাগৰলৈ নাযাবলৈ মাছমৰীয়াসকলক আহ্বান জনাইছে প্ৰশাসনে। বিগত 48 ঘণ্টাৰ ভিতৰত ভয়ংকৰ ঘূৰ্ণী বতাহ আহিব বুলি তথ্য দিছে ভাৰতীয় বতৰ বিজ্ঞানী কেন্দ্ৰই। আহি আছে ভয়ংকৰ ঘূৰ্ণী বতাহ। ঘূৰ্ণী বতাহক লৈ সতৰ্কবাণী অৱলম্বন কৰিছে উৰিষ্যা প্ৰশাসনে। দ্ৰুত গতিত আহি আছে এই বিধ্বংসী ঘূৰ্ণী বতাহ। অসমকে ধৰি উত্তৰ পূবতো প্ৰভাৱ পৰিব এই ঘূৰ্ণী বতাহৰ। ঘণ্টাত 75 কিলোমিটাৰ গতি বেগেৰে আহিব এই ঘূৰ্ণী বতাহ। সাগৰীয় উপকূলত জাৰি কৰা হৈছে সতৰ্কবাণী। 28 ঘণ্টাৰ ভিতৰত আৰু তীব্ৰতৰ হোৱাৰ সম্ভাৱনা কৈছে বতৰ বিজ্ঞানী কেন্দ্ৰই। উৰিষ্যাকে ধৰি কেইবাখনো ৰাজ্যত জাৰি কৰা হৈছে হাই এলাৰ্ট। ঘূৰ্ণী বতাহক লৈ কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে জৰুৰী বৈঠক হৈছে। উৰিষ্যাৰ 18খন জিলাৰ লোকসকলক সাজু হৈ থকাৰ নিৰ্দেশ দিছে প্ৰশাসনে।